ভেটটো এনেকে পুজ কৰি এনেকে তললে এ দেখিছানে ব্যাকওয়াশত এটো ইয়াত লগাই দিব লাগিব ইয়াত লগোৱাৰ পিছত যেতিয়া লেটাটো গৈ গৈ শেষ হ'ব এই এই পাইপডাল লেটা যাব পুৰা যাব যেতিয়া গৈ শেষ হ'ব তেতিয়া মটৰটো বন্ধ কৰি আহি আকৌ এই বস্তুটো লাহেকে স্মুথলি ঘূৰাই ৰেঞ্জত দিব লাগিব হ্যাঁ ৰেঞ্জতো লেটা এটা যাব ইয়াত যেতিয়া গৈ গৈ শেষ হ'ব তেতিয়া এটো আকৌ তুমি ফিল্টাৰত দিব লাগিব ঠিক তেনেদৰে মটৰটো আকৌ বন্ধ কৰি নেক্সট ইয়ালৈ আহিব লাগিব দুই নম্বৰটো দুই নম্বৰটো ঠিক তেনেদৰে এইটো ঘূৰাই আকৌ বেকৱাশত দিব লাগে লেতেৰা যেতিয়া গৈ শেষ হ'ব তেতিয়া আকৌ মটৰ বন্ধ কৰি আকৌ ক্লকৱাইজ ঘূৰাই আকৌ ৰেঞ্জত দিব লাগিব তেতিয়া ৰেঞ্জতো লেতেৰাটো যাব তেতিয়া আকৌ ফিল্টাৰত দিব লাগিব মটৰটো বন্ধ কৰি প্ৰতিটো অপশ্যন এইটো ঘূৰাওঁতে মটৰটো বন্ধ কৰিব লাগিব তাৰপিছত এইটো আকৌ বেকৱাশ কৰিব নালাগে তিনি নম্বৰটো তিনি নম্বৰটো চিফ ৰিন্স কৰিলেই হ'ল এইটো ফিল্টাৰত দিয়াৰ পিছত ইয়াক অকল ৰিন্স কৰিলেই হ'ল এই ৰিন্স যে এই ৰিন্সত দি ই লেতেৰাটো যাব নহয় তাৰপিছত লেতেৰাটো গৈ শেষ হোৱাৰ পিছত আকৌ এক ফিল্টাৰত দি মটৰ দি দিলে পানী ভাল চফা পানী ওপৰলৈ গৈ থাকিব বুজি পালা হৈ গ'ল দেই মানে কাটি নিদিব ডাইৰেক্ট এইটো অফ নকৰিব খেলা বন্ধ নকৰাকৈ ৰেঞ্জ কৰি দিবি অঁ এনেই কৰিছে এইবোৰ মানে কেলা এবাৰ এইটো একেবাৰে কৰি ল'ব লাগিছিলে কি ভিডিঅ' কৰি আছে নেকি এইটো কৰি দিব লাগিছিলে বুলি মাৰিছিলে